এডল উগ্র ছাত্র আর এজনী হিজাব পিন্ধা ছোৱালী। মুস্কান খানে দেখুৱালে পরাক্রম, সমগ্র দেশতে চর্চিত মুস্কান। কর্ণাটকর কলেজিয়া ছাত্রীজনী আজি রাজনৈতিক দলের হাতিয়ার। এনে ঘটনাক লৈ রাজনীতি করিলে কার লাভ হয়? উত্তর প্রদেশের নির্বাচনের পূর্বে কিয় দেশত এনে পরিবেশ? শুনক ইসলামিক স্কলার মৌলানা নুরুল আমিন কাশ্মীর মন্তব্য। হয় সব, এই মুস্কান খান নামৰ যেজনী ছোৱালী আজি সমগ্র বিশ্বজুড়ি ভাইরেল হয়েছে, চর্চিত হয়েছে। তার কারণ হল তেখেতে বুর্খা বা যেটা হিজাব, হিজাব বলে যেটা কোয়া হয়, এই হিজাবটো পিন্ধি পেলে স্কুললৈ গৈছিল, কলেজলৈ গৈছিল, আর তেখেতক কেইজনমান ডেকা লড়াই তেখেতৰ বিৰুদ্ধে কিবা ধ্বনি দিছিল, প্রতিবাদ কৰিছিল, কিবা কৰিছিল। তাই সাহসিকতাৰে তার সেইখিনি মানে যি গণতান্ত্রিক প্রতিবাদ সেইখিনি সাহসিকতার পরিচয় দিছিল এজনী অকলশরিয়া ছোৱালী হয়। তো কথা হল এই চিন্তাধারাটা, যেটো এগৰাকী ছোৱালীর, গাভৰু ছোৱালী, তেখেতৰ রাইট আছে, তেখেতৰ অধিকাৰ আছে, তেখেতে কি কাপোৰ পিন্ধিব, হিজাব পিন্ধিব, নিজৰ যিখিনি যিটো পরিচয় আছে নিজৰ পরিচয়টো দাঙি ধৰিব আৰু আবৃত হয়ে স্কুল কলেজলৈ যোৱাটোতো কোনো অপরাধ হ'ব নোৱাৰে, তেখেতে আবৃত হৈ পেলাই গৈছে। কিন্তু আজি আমি দেখিছোঁ, আপোনালোকে চাওক যে আজি হাজাৰ হাজাৰ যুৱতী একেবাৰে কম বস্ত্র পিন্ধি একদম চাবলৈ লাজ লগা এনে ধৰণৰ বহুত আছে, এনেকুৱা বহুত ধৰণৰ ছোৱালীবোৰ ঘূৰি থকা দেখা যায়। গতিকে এই ক্ষেত্ৰতো আমি কোনো মাত মাতা নাই। কি নগ্নতাক আমি কি প্ৰমোট কৰিব বিচাৰিছোঁ নেকি? নগ্নতাক লৈ আমি কি সন্তুষ্ট নেকি? আজি গোটেই মানে বিশ্বজুৰি যি নগ্নতাৰ পৰিভৰ, ইয়াৰ বিৰুদ্ধে মানুহ মাত মাতিব লাগে। ইয়াৰ বিৰুদ্ধে কিন্তু কোনো মাত মতা আজিলৈকে আমি দেখা নাই। কিন্তু কোনোবাই শালীনতা ৰক্ষা কৰিব বিচাৰিছে, তাৰ বিৰুদ্ধে আমি মাত মাতিবলৈ গৈছোঁ। এই চিন্তাধাৰাটো কিয়, এই চিন্তাধাৰাটো কেতিয়ালৈকে চলিব? এই দেশততো আগতো আমি এনেকুৱা ধৰণৰ অৱস্থা দেখা নাছিলোঁ। এজনী ছোৱালীয়ে প্ৰতিবাদ কৰিলে, ইয়াকে লৈ বহুত ডাঙৰ ডাঙৰ নেতাসকলে এতিয়া ৰাজনীতি কৰিবলৈ লৈছে। কিন্তু ৰাজনীতিৰ বিষয় বনাই লোৱাটো কিন্তু ঠিক হোৱা নাই। এতিয়া আমি দেখিছোঁ আসাদুদ্দিন ওৱেইছীৰ দৰে নেতা, মুছলমান নেতা, উত্তৰ প্ৰদেশৰ নিৰ্বাচন আছে, তেখেতে নিৰ্বাচনী ৰেলীত ৰাজহুৱাভাৱে এই বিষয়টোক উত্থাপন কৰাটো, এইটো কিমান দূৰ সমীচীন হৈছে? তেখেতে উত্তৰ প্ৰদেশৰ নিৰ্বাচন খেলিছে, ভাল কথা, তেখেতৰ ৰাইট আছে, তেখেতৰ অধিকাৰ আছে, খেলিব। কিন্তু এনেধৰণৰ বিষয়বিলাক, এই ধৰণৰ বিষয়বিলাক ধৰ্মীয় ৰং দিবৰ কাৰণে চেষ্টা কৰাটো এই দেশখনৰ কাৰণে এটা দুৰ্ভাগ্যজনক কথা বুলি আমি ভাবোঁ। কাৰণ ওৱেইছীৰ দৰে নেতাই যেতিয়া এই ছোৱালী এজনীৰ যিটো প্ৰতিবাদ, তেখেতে বস্ত্ৰ পিন্ধাৰ এটা তেখেতৰ অধিকাৰ আছে, এই অধিকাৰক তেখেতে সাব্যস্ত কৰিবলৈ গৈ যি প্ৰতিবাদ কৰিলে সেইটো সাহসিকতাৰ সকলোৱে প্ৰশংসা কৰিছে, সেইটো এটা বেলেগ কথা। এই বিষয়টোক লৈ ওৱেইছীৰ দৰে নেতাই যেতিয়া ৰাজহুৱাভাৱে মানে মন্তব্য কৰিব, ইয়াত এটা মানে ৰাজনৈতিক মানে হেৰি হৈ যায়, বস্তুটো পলাৰাইজ হৈ যায়, এই দেশখনক আৰু ইয়াতকৈ বেছি তললৈ নিয়াটো আমি আমি নিবিচাৰোঁ। আৰু এনেধৰণৰ নেতাসকলক আমি কওঁ যে চাওক, আমি দেখিছোঁ অটল বিহাৰী বাজপেয়ীজীৰ নিচিনা ব্যক্তিও ইয়াতে প্ৰধানমন্ত্ৰী হৈ গৈছিল, লালকৃষ্ণ আদৱানীজীৰ নিচিনা ব্যক্তি দেশৰ গৃহমন্ত্ৰী, ভূতপূৰ্ব গৃহমন্ত্ৰী আমি দেখিছোঁ। তেনেকুৱা তেতিয়াতো এনেধৰণৰ কোনো পৰিস্থিতি আমি দেখা নাছিলোঁ। ছোৱালী ল'ৰা একেলগে স্কুল গৈছে, কলেজ গৈছে, পঢ়িছে, তেওঁলোকৰ মাজত কোনো তেনেকুৱা নাছিল। তেওঁলোকৰ দিনত এনেকুৱা ধুনীয়া এটা ব্যৱস্থা আছিল, কি আজি কিয় তেনেকুৱা হ'বলৈ গৈ আছে? গতিকে আমি অনুৰোধ জনাম যে এনেধৰণৰ পৰিস্থিতি আৰু কৰিবৰ কাৰণে আপোনালোকে মানুহক প্ৰৰোচিত নকৰিব। আৰু লগতে যিসকল ব্যক্তিয়ে এই এগৰাকী ছোৱালী হিজাব পিন্ধাৰ কাৰণে পিছে পিছে জয় শ্ৰীৰাম ধ্বনি দিছে, জয় শ্ৰীৰাম ধ্বনি দিয়াটো মানে কি বুজাব বিচাৰিছে? জয় শ্ৰীৰাম ধ্বনি দিলে কি মানুহে বুৰ্খা পিন্ধা বাদ দি দিব নেকি? আজি ৰামজীক মানে ক'ত ব্যৱহাৰ কৰিছে তেওঁলোকে? শ্ৰীৰামচন্দ্ৰক যদি আজি জীয়াই থাকিলেহেঁতেন তেওঁ এইটো কাম কৰিবলৈ দিলেহেঁতেন নে? তেওঁৰ আইডিঅলজিটো এইটো নহয়। তেওঁতো কয় যে হিন্দু মুছলমান সকলো মিলিজুলি থকা দৰকাৰ, আৰু এজনী ছোৱালী, অকলশৰীয়া ছোৱালীক হিজাব পিন্ধিবলৈ বাধা কৰিছিল নেকি বা কৰিব বিচাৰে নেকি? ৰামচন্দ্ৰজীটো তেনেকুৱা তেওঁৰ আদৰ্শ সেয়া নহয়, ৰামায়ণ আমি পঢ়িছোঁ। গতিকে শ্ৰীৰামচন্দ্ৰক এনেধৰণৰ ক্ষেত্ৰত কিয় ব্যৱহাৰ কৰিব লগা হৈছে? এই ধৰণৰ মানসিকতা আমাৰ কিমান দিনলৈ চলিব? গতিকে আমি সকলোৱে অলপ দকৈ চিন্তা কৰা দৰকাৰ। সকলোৱে চিন্তা কৰকচোন যে পলিটিক্স আৰু ৰাজনীতি কিমান তললৈকে নামিছে, আমাৰ ক'লৈকে শিপাইছে,
মানুহৰ বস্ত্ৰটো এটা পলিটিক্স হবলৈ লৈছে গতিকে আমি আমাৰ ছাত্ৰ সমাজক ছাত্ৰ-ছাত্ৰী সমাজক আমি কওঁ যে এইবিলাকত বেছি লাগি থাকিব দৰকাৰ নাই পঢ়া শুনাত মন দিয়ক আচল কথাটো আমাৰ হৈছে এডুকেশ্যন শিক্ষা আৰু পঢ়া শুনাত মন দিয়া যেতিয়া শিক্ষা আগবাঢ়িব এনেধৰণৰ চিন্তা চৰ্চাবিলাক এনেধৰণৰ মানে চিন্তাধাৰাবিলাক আমাৰ দেশৰ পৰা বিলুপ্ত হ'ব গতিকে সকলোৱে আহক আমি মনোযোগেৰে পঢ়া শুনা কৰোঁ ভাল কথাত মনোযোগ দিওঁ ৰাজনীতি যিসকলে কৰিছে তেওঁলোকে ৰাজনীতি কৰক কিন্তু ধৰ্মক ৰাজনীতিৰ ক্ষেত্ৰত টানি আনি পেলাই এই দেশখনক আৰু তললৈ নানিব।